नमस्कार एक विशेष विषय लि उपस्थित और मोर उपस्थित आज दुगक सुंदरी युवती मैं अक लगे आम अनुषान विषय और सही अनुषान आसे 16 फेब्रुआर जी सरस्वती पूजा और सरस्वती पूजा उपलक्षे आम जी सेल्फी प्रतियोगिता आसलते जदि सेल्फीक लहुत वितर्क है जो सौंदर्यक लहुत वितर्क है तथापि आम आम एक प्रयास आज आम यार आसलते प्रकृतते जी सौंदर्य जी युवती जी सजि काची दिन और सही सजन काचन कि आसलते निजे सजा एजन यू परम्परागत सज पारे पे और सै उद्देश्य आज आम दर्शक मजल ऊलार और आम आज आसलते आम एक शुभ मुहूर्त उपनीत हो प्रतियोगिता आसोगित सेल्फी प्रतियोगिता आम 98 गी युवती फटो पासी तार भर आम 3 गी युवती बाचनी कर 98 गी जी 3 गी ना 95 गीक आम कोदिने क्या ना जो सौंदर्य कम नहर ऊर आम आसलते प्रथम निज नेस्टे कैसा जो क्षमा विचार किंतु तार मजद जिमानी नहोक एखन जेते प्रतियोगिता पाता जाए और सेई प्रतियोगितात आमी निर्दिष्ट एटा सीमार भितर थाकि आसलते प्रतियोगी बाचनी करिब लागे और सेये आमी करिछो गतिके सेई 95 गराकी जी सौंदर्य माने युवती आसिल सेई युवतीखिनिर आमी न्यूज नेस्टर फालर पर तेओलोकक धन्यवाद ज्ञापन करिछो जे तेओलोके जथेष्ट भालके इयात जी सेल्फी पठियाई सचाके साबलगा आसिल सचाके सौंदर्य बहुत आसिल तात आहिछो मय एटा नाम जी आम प्रतियोगी आतीजोगर नाम घोषणा कर नाम आसलते तुम लोग के लगे मन तो अकान उगुल थगुल लगे कि भाषा तुम कि पा भाषा तुम मने कि क्य मैं एक भबा ना भबाओ ना फटो भल हुआ तुम भाषा तुम जी सेल्फी पठाईला फटो के भाबा मैं भाई भाबा आसलते क्य भाई भाला तुम कारण आगर कईदिन अलमान मैं अलग बेलेग हिसाब से निजे सजि काची कलेज सरस्वती पूजार उपलक्षे और एन सेल्फी ललो लगर एजनी आज मोर ताते तार पद फटो मैं पठाई अपने तार पद गम पाल रिजल्ट भले लगे मैं तुम लोग माति निश्चय भाषा जो आम क्या ना क्या उनार किसो नजान है ना गए आसलते पूरबी कोच है पूरबी कोच सोनापुर महाविद्यालय एगी छात्री और निजे कैसे जी फटो आसलते मैं पठाई जी सेल्फी मैं पठाई सेल्फी सचाई आसलते मोर कारण भल তেখেতে নিজেই কৈছে হয় এইটোৱে হল আটাইতকৈ ডাঙৰ কথা যে মই যেটো কাম কৰিম যে মই যেটো বস্তুৰ কথা কম সেই সদায় মই সদায় নিজকে ভাবিব লাগে যে আই এম দ্য বেষ্ট আৰু সেই একেখিনি কথাই আচলতে তাই কৈছে যে তাইৰ ফটোখন ভাল হৈছে আহিম আমি ৰিজাল্টলৈকে কিন্তু ইয়াৰ পিছত মই যাব ওলাইছিলোঁ আমাৰ দ্বিতীয় গৰাকী যি গৰাকী আচলতে ইয়াত যুৱতী উপস্থিত আছে তোমাক আমাৰ অনুষ্ঠানত স্বাগতম জনাইছোঁ তোমাৰ নামটো আছিলে शबनम सुलताना खूब सुंदर के सजि काची सैदा सेल्फी पठाई और मैं जिम दूर भूल नको सके ये ड्रेसटे आने के लगे तुम भले लगे आशा करा नासिलो इतना रिजाल्ट संख्या तुम गम पा मैं प्रथम पाई द्वितीय पाई तृतीय स्थान पाई स्थान तो गम पाले सके और मन तो भल लगे तुम एगी आसलते आम जो कब जाऊँ जे जी मोहम्मदियान পরিয়ালত জন্মগ্রহণ করিও তুমি অসমীয়া সাজপাৰটো খুব সুন্দৰকৈ উপস্থাপন কৰিছা তুমি অসমীয়া সাজপাৰ ভাল পোৱা ভাল পাওঁ আজি এই ড্ৰেছটো যে পিন্ধি আহিছা বা সেইদিনাখন যে এই ড্ৰেছটোৰে যিটো ফটো তুমি পঠাইছিলা তুমি কেনে কিমান আশাবাদী যে মই এই ড্ৰেছটোত মই বেছি ভালকৈ মই নিজক মানে সজাই পৰাই তুলিব পাৰিছোঁ তোমাৰ মনটো কি কয় ভালে লাগিছে আৰু আশা মানে নিজৰ পৰাই এটো লাগিছে যে এটো পিন্ধিলে ভালে লাগিব আৰু নিজৰ স্বাস্থ্যটো নিজৰে না তুমি কোন কলেজত পঢ়া সোনাপুৰ কলেজ কোন ইয়াৰত পঢ়ি আছে এতিয়া মই ফার্স্ট সেমিষ্টাৰ ডিগ্ৰী ফার্স্ট সেমিষ্টাৰ যথেষ্ট আসলে হয় নিজকে উপস্থাপন কৰাটো আটাইতকৈ ডাঙৰ কথা আৰু সবেই যে মই প্ৰথম সেই ভাবটো লৈ আজি আহিছে কিন্তু তাৰ মাজত আমি উপায় নাই দৰ্শকসকল আমি ইয়াৰ মাজত সেই সীমিত সংখ্যক আচলতে স্থানখিনিহে আমি ঘোষণা কৰিব লাগিব আৰু মই ঘোষণা কৰাৰ আগে আগে লৈছোঁ এটি সমূহ বাণিজ্যিক বিৰতি বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন ডেফোডিল কলেজ অব হর্টিকালচাৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয় অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান
ছাত্র ছাত্রীর বাবে উন্নত মানদণ্ডর শ্রেণীকোঠার লগতে সুশৃঙ্খলাবদ্ধ আবাসিক কোঠার সুব্যবস্থা থকা এখন জাকত জেলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হর্টিকালচার। যোগাযোগের ঠিকনা ক্ষেত্রী কলেজ গেট, মোবাইল নম্বর 9854051202 অথবা 9854323400। বিরতির পিছত পুনের উভতিছো আজির আমার যে আসলে এক বিশেষ অনুষ্ঠান নিউজ নেস্ট অপসরা 2021 যে বটা আসে সরস্বতী পূজার যে ড্রে মানে সাজন কাসন যে সৌন্দর্য বত্তাক আমি এক প্রস্ফুটিত রূপত দর্শকর মাজে উলাই আনার যে আমার প্রয়াস আসিল আমি আহিছো সেই অনুষ্ঠানলৈকে পুনর্বার। আর মই প্রথমতে পূরবী তোমার ওসর আহিছো দুটা প্রশ্নরে আমি আমার অনুষ্ঠান সামরিম আর তেতিয়াই আমি আমার রিজাল্ট ঘোষণা করিম। তুমি প্রথম পাম বলে ভাবি আছা না দ্বিতীয় পাম বলে ভাবি আছা না তৃতীয় পাম বলে ভাবি আছা তোমার মনে কি কয়? আসলে মই ভাবিব পড়া নাই পজিশনটো কি হয়, কিন্তু তোমার মনে কি কয় যে মই প্রথম পাম বা মই দ্বিতীয় পাম? এটাই ভাল লাগিছে যে এই প্রতিযোগিতাত ফার্স্টে হোক বা সেকেন্ডে হোক বা থার্ডে হোক যিয়ে নহোক পজিশনটুক লৈ ইমান মোৰ উৎসুকতা নাই, তথাপিও মানে ভাল লাগিছে যে ইমান কেইগৰাকীৰ মাজত মই যি পজিশন নাপাও সিলেক্ট যে হৈছোঁ সেইটোৱে মোৰ কাৰণে বহুত মানে ভাল লাগিছে। আৰু কি ক'বা স্বপ্নমে, কি ক'বা? ময়ো মান কেইজনৰ ভিতৰত যে মানে যিয়ে পজিশন নাপাও ভাল লাগিছে আৰু ইয়ালৈ আহিব পাৰিছোঁ। এটা কথা কোৱা যে আমি দেখিছোঁ যে এতিয়া ক্রমে যেন অসমীয়া আসলে সাজপার যেটু আছে সেই সাজপারটু কিছু পরিমাণে কবাত নহয় করবাত আমার যেখানি যুবতী সেই যুবতীখিনে কবাত এরি অহা যেন অনুভব হয়। গতি এটা কথা যে সরস্বতী পূজার দিনট গোটে একদম আমি যদি চাও সর ছালীজনীরপর একদম তোমালকর নিচিনা যুবতীলৈকে গোটেখিনে কিন্তু অসমীয় সাজপার পিন্ধি আহে, কোনোবাই শাড়ি পিন্ধিছে, কিন্তু ম্যাক্সিমাম অসমীয়া সাজপার হয়নে? কি কবা তুমি অসমীয়া সাজপাৰ লৈ তোমাক কি ক'ব বিচাৰা তুমি? অসমীয়া সাজপাৰযোৰ পিন্ধিলে এন যিকোনো ছোৱালীকে ধুনীয়া দেখা যায় আৰু এইযোৰ পিন্ধিলে মানে নিজকেও ভাল লাগে আৰু অসমীয়া সাজপাৰযোৰ পিন্ধিবই লাগে যিহেতু আজিৰ দিনত সেইটো আগৰ যি হেৰি আছিলে এইটো এতিয়া নাইকিয়া, কিন্তু আমি সেইটো জীয়াই ৰাখিব লাগিব অসমীয়া সাজপাৰৰ বা গহনাই হওক বা যিকোনো বস্তুৱে হওক অসমীয়াৰ, তো সেইটোৱে আৰু মানে পিন্ধিব লাগে। তুমি কি ক'বা? হয়, বৰ্তমান যুগত অসমীয়া সাজপাৰৰ বিশেষ গুৰুত্ব আছে কাৰণ কিছু সংখ্যক অসমীয়া হলেও দেখিবলৈ পোৱা যায় যে ক'ৰবাত নহয় ক'ৰবাত সিহঁতৰ অসমীয়াৰ যিটো পৰিচয় সেইটো এৰি থৈ অহা দেখা যায়, কিন্তু আমি নিজকে অসমীয়া হিচাপে পৰিচয় দিলে কেৱল নহ'ব যে আমাৰ যি ধৰণৰ সাজপাৰ বা গহনা গাঁথৰি এই সকলোবোৰৰ আমি এটা ঐতিহ্য বজাই ৰাখিব লাগিব। গতিকে অসমীয়া সাজপাৰযোৰে কেৱল আমাৰ চিনাকিয়ে নহয় ই এগৰাকী যুৱতীক অতি সুন্দৰকৈ মানে অতি সুন্দরকর উপস্থাপন করে, গতিকে আমি এই সকলবর আমার যদি সম্পদ বলে কব অমূল্য সম্পদ এই সম্পদব আমি জিয়াই রাখা তো আমার কর্তব্য, গতি সেই হিসাবে মই অসমীয়া সাজপার খুবই ভাল পাও আৰু আৰু মেখেলা চাদরে বেশি পিন্ধি ভাল পাও মানে ভাল লাগে তোমার সেয়াই সেয়াই যদি আমি চাব যাও যে এগারী সোনাপুর দুগারী সোনাপুর মহাবিদ্যালয়ের ছাত্রী আৰু আমি যদি চাব যাওঁ যে মহানগৰীৰ একদম নিকটৱৰ্তী ঠাই সোণাপুৰ য'ত মহানগৰীৰ কিছু প্ৰভাৱ ইয়াত পৰিছে তাৰ মাজতো তেওঁলোকে কিন্তু কৈছে যে আমি অসমীয়া সাজপাৰযোৰক আমি মেখেলা চাদৰযোৰক অতিকে সন্মান কৰিব লাগে আৰু তাক আমি যদি ভালদৰে পিন্ধি যদি আমি ওলাই আহোঁ তেতিয়াহ'লে সেই যুৱতীগৰাকী খুব সুন্দৰ এটা দেখিবলৈ খুব সুন্দৰ হয় যুৱতীগৰাকীক, গতিকে অসমীয়া সাজপাৰ সন্মান কৰাটো আমি দৰকাৰ বা আমাৰ এক সম্পদ বুলি আমি ধৰি লৈছোঁ। আহিছোঁ আমার যে ফলাফল অতি উৎসুকভাবে সকলে ভাবি আছে যে মোর লগত থাকা দুগৰাকী প্রতিযোগীও ভাবিছে যে কি হব মোর, কিন্তু উপায় নাই আমি সময়ের সতে আমি বান খাই আছো আর সময়ের লগত আমি মিলিবই লাগিব আর সেইখিনি সময়তে মই ফলাফল ঘোষণা করব ওলাইছো। আহিছো মই তৃতীয় স্থানের পৰা মই প্রথম আরম্ভ করিম গোটেই যি আমার ফলাফল আছে নিউজ নেস অপসরা 2021-র সেই তৃতীয় স্থানের পৰা আমি ফলাফল ঘোষণা করব ওলাইছো। তৃতীয় স্থানত কোন হব পারে? সবই তো তৃতীয় স্থান যাবর মনেই নাই হয় না?
ভয় খাইছা নেকি তোমালোকে যে পূৰবী ভাবিছে নাই মই তৃতীয় স্থানত যাওঁ নেকি, ইমান হাজুন কাচুনকৈ মই আহিছোঁ, স্বপ্নমে ভাবিছে ময়েই যাওঁ নেকি, মইতো ইমান বঢ়িয়াকৈ সাজি কাচি আহিছোঁ কিন্তু তৃতীয় স্থানেই পাওঁ নেকি মই, অলপ ভয় লাগিছেনে মনত, অলপ কিবা এটা আহিছে, অলপ লাগিছে তোমাৰ, লাগিছে হা লাগিছে, কিন্তু তথাপিতো তৃতীয় স্থান পালেওতো স্থান পাইছা, হয়নে নহয়, সেইটো ভাবি ভাল লাগিছে নে নাই? ঠিক আছে, আমি দৰ্শকসকল ঘোষণা কৰিব ওলাইছোঁ, তৃতীয় স্থান যি নিউজ নে চপচৰা 2021 তাৰ তৃতীয় স্থানত আছে আমাৰ স্বপ্নম সুলতানা। গতিকে তোমাক শুভেচ্ছা জনাইছোঁ আৰু যথেষ্ট তৃতীয় স্থান পালা বুলিয়ে তুমি আচলতে দুখ নকৰিবা, আমাৰ ফালৰ পৰা অনুৰোধ, অহা বছৰ যি যদি আমাৰ এই অনুষ্ঠান থাকে, অহা বছৰ যদি আমাৰ এই যি বঁটা দিয়া ব্যৱস্থা সেই ব্যৱস্থা থাকে, আমিও আশা কৰিম তুমি নিশ্চয় প্ৰথম হোৱাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিবা। তো স্বপ্নম সুলতানা, হয়নে, স্বপ্নম সুলতানা তৃতীয় স্থান পালে, আহিছোঁ মই দ্বিতীয়গৰাকী, আচলতে আমাৰ তিনিগৰাকী আমাৰ প্ৰতিযোগী আমি বাছনি কৰি লৈছিলোঁ, সেই দ্বিতীয়গৰাকী যিগৰাকী আছিল তাইৰ আচলতে শাৰীৰিক অসুস্থতাৰ কাৰণে আজি উপস্থিত হ'ব নোৱাৰিলে, আৰু তাইৰ নামটো পুৰবীন হ'ব জানো, তোমাৰ তুমি নেকি? নহয়, তুমি নহয়, মইতো আহিব পাৰিছোঁ। অঁ তুমি আহিব পাৰিছা, ঠিক, এয়াই এয়াই যি আচলতে বুদ্ধিমত্তা বুলি আমি যদি ক'ব যাওঁ, এয়াই বুদ্ধিমত্তা আৰু এয়াই আমাৰ ডিমৰিয়াৰ ছোৱালীৰ বুদ্ধিমত্তা। দৰ্শকসকল, আপোনালোকে তাইক নিজেই অনুভৱ কৰি লৈছে যে সেইগৰাকী শাৰীৰিক অসুস্থতাৰ কাৰণে নাহিল, তথাপিতো তাই নিজেই সেই বস্তুখিনি ভাবি মোক ক'লে যে নাই সেইকাৰণে মইতো আহিব পাৰিছোঁ, গতিকে তাই নিশ্চয়কৈ প্ৰথম স্থানেই পাব। আৰু দ্বিতীয়গৰাকী আছিল আমাৰ শিখা বৰ্মন, আচলতে তেওঁ হেণ্ডিকত পঢ়ে, উত্তৰ গুৱাহাটীৰ হয়, গতিকে তেওঁ শাৰীৰিক অসুস্থতাৰ কাৰণে আহিব নোৱাৰিলে, পৰৱৰ্তী সময়ত আমাৰ পৰা তেওঁ যি আমাৰ যি সৰু এটা উপহাৰ আৰু এখন প্ৰশংসা পত্ৰ, সেই প্ৰশংসা পত্ৰখন ইয়াৰ পৰা আহি লৈ যাব। গতিকে কেনেকুৱা লাগিছে মনটো? মনটো বহুত ভাল লাগিছে, তুমি প্ৰথম হ'লা, ধন্যবাদ, নিউজ নে চপচৰা 2021 প্ৰথম স্থান তুমি পালা। এতিয়া মোৰ শেষ প্ৰশ্ন, মই কৈছিলোঁ দুটা প্ৰশ্নত মই শেষ কৰিম, মোৰ শেষ প্ৰশ্ন, কি ক'বা যুৱতীখিনিক উদ্দেশ্যি তুমি আজি এই মঞ্চৰ পৰা, যে উচ্ছৃংখল যে আচলতে সমাজ ব্যৱস্থা, এই উচ্ছৃংখল সমাজ ব্যৱস্থাত আমি যদি চাব যাওঁ, আমাৰ প্ৰকৃত যি আচলতে মান মৰ্যাদা গোটেইখিনি কিন্তু কাপোৰত জড়িত হৈ থাকে, কি ক'বা তুমি? কাৰণ তোমাৰ কথাষাৰে অইন দহজনক অনুপ্ৰেৰণা জগাব, আকৌ নিউজ নে চপচৰা যি অনুষ্ঠান আমাৰ আহিব তাত তেওঁলোকে অনুপ্ৰেৰণা পাব, তেওঁলোকে অংশগ্ৰহণ কৰাৰ সুযোগ পাব, তুমি কি ক'বা? হয়, পোনপ্ৰথমতে মই নিউজ নেষ্টৰ সকলো সদস্য সদস্যালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এই বিশেষ অনুষ্ঠানটোলৈ মোক এনেদৰে আমন্ত্ৰণ কৰি অনাৰ বাবে। আৰু এই মঞ্চৰ পৰা মই ক'ব বিচাৰোঁ যে আচলতে সৌন্দৰ্যটো হৈছে আমি নিজে বনাব নোৱাৰোঁ, সেইটো আমাক জন্মৰ পৰাই সৃষ্টিকৰ্তাই দিয়ে, গতিকে সেইটোক আমি সেইবুলি যে এগৰাকী যুৱতী সুন্দৰ নহয় সেইটো নহয়, সকলোৰে মনত নিজে নিজৰ বাবে নিজেই সুন্দৰ, গতিকে নিজৰ মনটোৱে আচলতে ডাঙৰ কথা। গতিকে এই মঞ্চৰ পৰা মই ক'ব বিচাৰোঁ যে সকলোৱে ভাবিব নালাগে যে মানে মানে কি মই সৌন্দৰ্যবোধ মোৰ নাই বা মই দেখাত ধুনীয়া নহয়, হয়, আৰু মই আচলতে ভবা নাছিলোঁ যে এনেকুৱা এটা অনুষ্ঠানত মই এনেদৰে আহিব পাম, কাৰণ মোৰ আগতে তেনেকুৱা অভিজ্ঞতা নাই, কিন্তু এইবাৰ প্ৰথমবাৰৰ বাবে মই চেলফি প্ৰতিযোগিতা পতাৰ বুলি গম পাই এখন চেলফি পঠাইছিলোঁ, কিন্তু ভবা নাছিলোঁ তেনেকুৱা ধৰণৰ যে মানে মই উইনাৰ হ'ম, তো ভালেই লাগিছে। আৰু বাকী সকলোকে মই অনুৰোধ জনাওঁ যে সকলোৱে নিজৰ অসমীয়া সাজপাৰযোৰক সন্মান কৰি আমাৰ যিটো পৰিচয় সেইটো বজাই ৰাখে। আৰু এইখিনি ক'ব লাগে, তোমাৰ হবি কি? মোৰ হবি বুলি তেনেকুৱা ক'বলৈ গ'লে মই বেছি পঢ়া শুনাৰ লগতে জড়িত থাকোঁ, পঢ়া শুনাৰ লগতে, কিন্তু এতিয়া মই পঢ়িব দিলেওতো মোৰ উপায় নাই, মোৰ কিতাপ নাই ইয়াত, হয়নে? আচলতে গান বা তেনেকুৱা নৃত্য সেইবোৰত মোৰ ইমান চখ নাই, তথাপিতো গান কেতিয়াবা গুণগুণোৱানে? সেইটো ঘৰত হয় বাৰু, কিন্তু তেনেকৈ বিহু গীতা ফাঁকি গাই দিব লাগিব, প্ৰথম প্ৰতিযোগিতা আছে, আমি আমি ইয়াত আজি আমি আচলতে প্ৰতিযোগী হিচাপে তোমাক আমি বাছনি কৰিলোঁ বা তুমি যি আজি বিজয়ী হ'লা, কিন্তু তুমিও আমাক কিবা এটা দি থৈ যাব লাগিব, আৰু সেইটো হৈছে তোমাৰ পৰা আমি এফাকি বিহু গীত শুনিম,
বিহু গীত আসলে মই গান তেনে গানেই না জানা গান জানো গান না জানোটুকে তুমি গান আকারে গাই দিছো পারিবা কবিতা কবিতা এটা লাইন দুটা লাইন চাৰিটা লাইন যি পাৰা কবিতা পাৰিবা মনত আছেনে মনত আছে কিন্তু মানে ভালকে অলপ ক'ব পাৰা নাই বাৰু কথা নাই স্বপ্নম তুমি কি ক'বা প্ৰথমতে তুমি যি মই একেটা প্ৰশ্নই তোমাকো কৰিছোঁ যে যুৱতী যিখিনি যুৱতী আজি বিভিন্ন দৃষ্টিত আচলতে তেওঁলোকক চাই আমি যদি চাব যাওঁ আমাৰ যুৱ সমাজৰ উচ্ছৃংখলতাৰ যদি আঁৰটো আমি চাব যাওঁ ক'ৰবাত নহয় ক'ৰবাত কিন্তু আমাৰ সাজপাৰ ক'ৰবাত জড়িত হৈ আছে আৰু সেই সাজপাৰৰ কাৰণে বিভিন্ন ধৰণৰ যিখিনি অপৰাধজনিত ঘটনাও ঘটিছে তুমি কি ক'বা তোমাৰ মনে কি কয় যে এনেধৰণে আমি সাজপাৰ যদি ভালকৈ পিন্ধি আহোঁ বা এনেকৈ যদি আমি সাজপাৰ ভালকৈ পিন্ধো নিশ্চয়কৈ আমাৰ ধৰণ আমাৰ কিছু অপৰাধ মানে আমাৰ ইয়াত কমি যাব বা তেনেকুৱা তুমি কি ক'ব বিচাৰা তোমাৰ যি উঠি অহা পিছৰ যি প্ৰজন্ম সেই প্ৰজন্মক তুমি কি ক'বা সাজপাৰৰ লগতে এজনী ছোৱালীৰ যিখিনি সৌন্দৰ্য বা যিখিনি তেওঁলোকে কৰিব লাগে তো এজন সাজপাৰৰ ওপৰতে থাকে নিৰ্ভৰ কৰে আৰু নিজৰ সাজপাৰটো বা সৌন্দৰ্যটো মনৰ পৰাই আহে বা নিজৰ চেহেৰাক লৈ পেলাই একো সৌন্দৰ্য নাই তো মনৰ পৰা আহে তো তেওঁলোকে নিজৰ মনটো সুন্দৰ ৰাখিলেই হ'ল আৰু এইটো প্ৰতিযোগিতাত মানে এনেকুৱা নহয় যে মই নাপালোঁ বুলি আগলৈ এনেকৈ পাৰ্টিচিপেট নকৰোঁ যিহেতু দিব লাগে তো চবৰে এইটো অনুপ্ৰেৰণা থাকে ন যে এইটো কৰিলে বা এইবাৰ নাপালোঁ নেক্সট টাইম ট্ৰাই কৰিম বা হাৰা জিকাটো চবতে আছে তো সেইটোৱে চবেই এইটো পাৰ্টিচিপেট কৰিব লাগে এইবোৰত তো তেওঁলোকৰ অনুপ্ৰেৰণা বাঢ়ে নহ'লে টেবুলখনৰ ওপৰতে উঠি ডান্স কৰি দিয়া সেইটোতো বাৰু নহয় সেইটো নহয় গান পাৰিবা অসুবিধা হয় ঠিক আছে একো নাই হয় এয়াই আমাৰ যি নিউজ নেক্সট অপচৰ 2021 যি বঁটা সেই বঁটাৰ আজি আমি ফলাফল ঘোষণা কৰিলোঁ আৰু আমাৰ 98 যুৱতীৰ ভিতৰত আমি 3 বাছনি কৰি উলিয়াইছিলোঁ প্ৰথম স্থান পালে পূৰৱী কোচ তেওঁ ইয়াৰে সোণাপুৰ মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী দ্বিতীয় স্থান পালে উত্তৰ গুৱাহাটীৰ শিখা বৰ্মন তেওঁ হেণ্ডিক গাৰ্লছৰ তেওঁ আচলতে ছাত্ৰী আৰু তৃতীয় স্থান পালে আমাৰ সোণাপুৰৰে যুৱতী স্বপ্নম চুলতানা তেওঁ সোণাপুৰৰ মহাবিদ্যালয়ৰে ছাত্ৰী আমি আটাইকেইগৰাকীলৈকে আমাৰ নিউজ নেক্সৰ তৰফৰ পৰা আমাৰ যি অভিনন্দন সেই অভিনন্দন আমি জনাইছোঁ আহিছোঁ মই এতিয়া আমাৰ যি সৰু উপহাৰ সেই উপহাৰ প্ৰদান অনুষ্ঠানেৰে আৰু মই এইখিনি সময়তে এটি চমু বাণিজ্যিক বিৰতি লৈছোঁ আৰু সেই বিৰতিৰ পিছত আমি আহিম আমাৰ উপহাৰ প্ৰদানৰ অনুষ্ঠানলৈকে সগৌৰৱেৰে যোৱা 17 ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ খাদ্য সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ যোগাযোগ কৰক 9954277793 অথবা 9859139171 বিৰতিৰ পিছত আমাৰ আহি আহি অনুষ্ঠানৰ শেষ মুহূৰ্তত আমি উপস্থিত হৈছোঁ আৰু আহিছোঁ এতিয়া আমাৰ আচলতে যি নিউজ নেক্সটৰ এক সৰু উপহাৰ আমাৰ এক প্ৰয়াস আছিল আমি আগতেই কৈছোঁ যে এই অঞ্চলৰ যুৱক যুৱতী সন্দৰ্ভত নিউজ নেক্সটে যিখিনি আচলতে আমি কি দি থৈ যাব পাৰোঁ তেওঁলোকৰ যি উঠি অহা যি আচলতে পথ তেওঁলোকৰ যি আগুৱাই যোৱা যি পথ তাৰ সেই ক্ষেত্ৰত আমি কেনেধৰণে অনুপ্ৰেৰণা জনাব পাৰোঁ এই এক আমাৰ উদ্দেশ্য আছিল আৰু সেই উদ্দেশ্যৰ
এক অংশ আছিল নিউজনেস অপসরা 2021 যদিও বিষয়টো এক বিতর্কিত বিষয় বহুতেই কয় সরস্বতী পূজাত সৌন্দর্য চর্চার করার কোনো প্রয়োজন নাই কিন্তু তার মাজতো আমি আমার যে এই অঞ্চলের যুবক যুবতী লই পেলে আমি যে অনুষ্ঠান করেছিল হে আমি আজি শেষ প্রান্তত উপনীত হয়েছো হে অনুষ্ঠানের আর মই আহিছো তৃতীয় স্থান প্রাপক যিগৰাকী আমার সপ্তম সুলতানা তাই আমার নিউজনেস্টর তরফের এটি সমূহ আসলে সরু উপহার এটা বহুত একো দিব পৰা নাই আমি কিন্তু আমার যে প্রয়াস আমার যে অনুপ্রেরণা সেই অনুপ্রেরণা তাইর কারণে যেন সদায় এক নতুন দিগন্তর সূচনা করে আর মই এতিয়া সেই বটা মই দিব ওলাইছো এখন আমার প্রশংসা পত্র মেমেন্টো এটা আমার মাজত দ্বিতীয়গৰাকী আসলে শারীরিক অসুস্থতার কারণে উপস্থিত নহল গতি আমি সেই বটাটো আমি যে আমার উপহার সেই উপহার আমি আমার অফিসত থাকিব যেতিয়াই সেই দ্বিতীয় স্থান প্রাপক আসলে শিখা বর্মন আহিব আমি আমার অফিসের পর সেয়া আমি দি দিম আহিছো মই প্রথম পুরস্কার প্রাপক যিগৰাকী প্রথম বটা যি লাভ করেছে পূরবী কোচ আর পূরবী কোচকো আমি এখন প্রশংসা পত্র আর এটি আমার সরু মেমেন্টো যে আমার আসলে মরমর এক উপহার আর সেই মরমর উপহারে আমি দিব বিচারিছো আমি সকলোৱে সময়ের আসলে যি আহ্বান সেই আহ্বানত আমি চলিবই লাগিব যদিও বহুত কথা পাতিবর আসলে মন যায় এওঁলোকৰ পৰা শিকিবর আসলে বহুত কথাই থাকে কিন্তু তথাপিতো সময়ের আহ্বানক আমি কেতিয়াও আমি বাধা দি রাখিব নোৱাৰো গতিকে আমি আজি এই সরু উপহারে তেওঁলোকক যি অনুপ্রেরণা দিলো সেই অনুপ্রেরণা তেওঁলোকে কেনেধৰণে গ্রহণ করে বা ভবিষ্যতের কারণে তেওঁলোকৰ কেনে আসলে এই অনুপ্রেরণায় কাম করে হ্যাঁ তেওঁলোকৰ ওপৰত আমি এৰি দিছোঁ আর আমি আমার এই বিশেষ অনুষ্ঠানের বিদায় লৈছোঁ।